এই কণমানী শিশুটিলৈ মন কৰা মাত্ৰ 24 ঘণ্টাৰ পূৰ্বে এই নৱজাত শিশুটিৰ জন্ম হৈছিল এটা মৰম লগা কণমানী শিশু কিন্তু শিশুটিৰ জন্ম বানখাদ্য শিবিৰত বানাক্ৰান্ত এই মহিলাগৰাকীৰ বানপানীত আক্ৰান্ত হোৱাৰ পিছত বোকাখাতৰ শিবিৰটোত আশ্ৰয় লৈ আছিল বুধবাৰে আশ্ৰয় শিবিৰৰ শৌচাগাৰলৈ গৈছিল গৰ্ভৱতী মহিলাগৰাকী আশ্ৰয় শিবিৰত প্ৰসৱ বেদনা অনুভৱ কৰে মহিলাগৰাকী শৌচাগাৰতে জন্ম দিয়ে এই নৱজাত শিশুটিক শিশুটি এতিয়া সম্পূৰ্ণ সুস্থ সুস্থ অৱস্থাত আছে মাতৃও কেতিয়া জন্ম হৈছে ইয়াতে জন্ম নাই কোনে কাটিলে আশা বাইদেউ আহিছিলে নাই হস্পিটেলৰ ডাক্তৰ বা নাৰী কাটি পেলাই বাহিৰতে হাগি পেলাই লাগিছে বুলি যাওঁতে মানে কেঁচু এটা তাতে জন্ম তাৰপৰা জন্ম হোৱা দেখিয়ে মা মাতিছে মাক মাতি পৰা নাই তাৰপৰা মই বাহিৰলৈ ওলাই যাওঁতে মোক দেখি পেলাই ক'লে ফুৰি আছোঁ বোলে হেৰি এনেকৈ তেনেকৈ হৈছে মই ওলাই গৈ পেলাই চাইছোঁ কেঁচুৱাটো হোৱাই থৈ দিছে ধৰা মেলা মানুহ নাই তাৰপৰা মানুহজনে মাতি আনি মাকক মাতি আনিলোঁ মাতি আনি পেলাই হেৰি কৰি পেলাই ধৰি মেলি আৰু ভয় চলা তাৰপৰা চলা হস্পিটেললৈ নিয়া নাই ক'ত জন্ম হ'ল কেঁচুৱাটো আচলতে এই পাছফালে লেটিনত ক'ত জন্ম হ'ল পাছফালে লেটিন ইয়ালৈ মানুহ আহিছে নাই আহিছে আমি এইবোৰ মানে 2টা বজালৈকে গুচিয়ে গ'লোঁ আজি আজি আহিছে আজি খবৰ দিলে নাই নাই দিয়ে কেলে আশা যোগাযোগ নাই কৰা সেইকাৰণে নাই দিয়ে এই কণমানী শিশুটিয়ে যিটো আশ্ৰয় শিবিৰত জন্ম লাভ কৰিছে সেই আশ্ৰয় শিবিৰটোৰ পৰা বোকাঘাট প্ৰাথমিক চিকিৎসালয়ৰ দূৰত্ব মাত্ৰ 10 মিটাৰ কিন্তু নাটকীয়ভাৱে 24 ঘণ্টা পাৰ হোৱাৰ পিছতো কোনো চিকিৎসকে আশ্ৰয় শিবিৰত মাতৃ অথবা শিশুটিক চাবলৈ অহা নাই স্বাস্থ্যমন্ত্ৰী এই চিকিৎসকক আপুনি জেৰা কৰিবনে প্ৰদ্যুৎ মহন্ত আছাম টক্স বোকাঘাট